চাৰে নমান বজাত এখন অটো আহি পেলাই ৰখে, ৰঙাৰ অটো এখন চৰাই আহি আহি ইয়াতে গাড়ীখন আহি ৰখি পেলাই সিহঁতে কিবা এটা কৰে। গাখীৰ অফিচৰ গাখীৰৰ কেন কিছুমান থাকে আৰু কিবা বা তেওঁলোকে পাউডাৰ জাতীয় কিবা বস্তু মিহল কৰে। আমি প্ৰায় অনুসৰণ কৰি আছোঁ, তেওঁলোকে দেখা পাই আছোঁ, চাই থাকোঁ। কিন্তু আজি আমি অলপ সতৰ্ক হৈ আছিলোঁ যে গাড়ীখন আহিছে, আহি পোৱাৰ পিছত আমি বোলো তেওঁলোকক ধৰিম। তেওঁ অলপ ইফালে ইফালে মানুহ আছে, গেডাৰিংটো চাইছে মানুহ কোন হেৰি কৰি আছে নেকি। লাষ্ট টাইমত তেওঁলোকে গাখীৰ মিলাব ঠিক ল'ব লওঁতেই আমি আহি পেলাই কেইজনমান আছিলোঁ ইয়াতে ওচৰতে, তেওঁলোকে আমি আহি গাড়ীখন ধৰিলোঁ। ধৰি পেলাই তেওঁলোকক আমি সোধপোচ কৰিলোঁ, বোলো কি কৰিছোঁ কি নাই কৰা। তেওঁলোকে ক'লে যে আমি এনেই আহিছোঁ, এনেই একো নাই মিলোৱা, একো মিলাব অহা নাই, একো কৰা নাই। বোলো এই পেকেটবিলাক কি, এতিয়া পেকেটবিলাক সিহঁতে কৰোঁতে সিহঁতে অলপ লাহে লাহে দুজন কৰি চাইড হৈ পলালে। তো আমি পুলিচক মাতোঁ, পুলিচ অহাৰ লগে লগে তাৰ অট' ড্ৰাইভাৰজন, তেওঁ জানে প্ৰায় তেওঁ আহি থাকে বুলি মই গম পাইছোঁ, ইয়াত বহুত মানুহে দেখিছেও। তাৰপিছত তেওঁলোকক পুলিচে এতিয়া বৰ্তমান থানালৈ লৈ গৈছে। মানে কি গাখীৰত পাউডাৰ মিলাই দিয়ে, অকল কেনবিলাকত সোধা পানী আৰু তাত পাউডাৰ পেকেট কিছুমান পালোঁ, সেইখিনি থানাত আমি জমা দিলোঁ, দি পেলাই তাত পাউডাৰ পেকেটবিলাক এটা মিলাই। ক'ৰ মানুহ কি কথা কিবা গম পাইছে নেকি? ক'ৰ মানুহ মানে আনচিং যোৰাবাদ বুলি এখন বেনাৰ আছে, গোপালক গুৱাহাটী গোপালক সন্থা বুলি এটা বেনাৰ এখন পাইছোঁ। সেই আমি এটা ভিডিঅ' ফুটেজ দিছোঁ আপোনালোকক, সেই তেওঁলোকৰ পৰা সেই বস্তু চালে চালি যাই চালে গোটেইখিনি আপুনি ইনকোৱাৰী কৰিলে পাব। এতিয়া গুৱাহাটীত মানে এনেকুৱা টাইপে চলি আছে নেকি গাখীৰত? গুৱাহাটীততো এনেকুৱা আজি আজি এটা জেগাতে আমি ধৰিছোঁ, আজি অত জেগাত এনেকুৱা বিজনেছ তেওঁলোকে কৰি আছে আমিতো নাজানো। আমিতো বহুত বিশুদ্ধ খাদ্য গাখীৰ খাই আছোঁ, ধৰক এনেকুৱা সৰু ল'ৰা ছোৱালীবিলাকেও খায়, ইমান বেমাৰ আজাৰ হৈছে। সেইবিলাকৰ ওপৰত কিছুমান বিভাগ আছে, ধৰক জি এম চি হওক বা আপোনাৰ ছাপ্লাই ডিপাৰ্টমেণ্টে হওক বা গভৰ্ণমেণ্টে হওক, অলপ সতৰ্ক হোৱাটো ভাল। তেওঁলোকেতো গাখীৰৰ দাম সদায় বঢ়াই থাকে, বঢ়াব খোজে, কিন্তু আমিতো এইটো বিশুদ্ধ গাখীৰ এটাই খাই আছোঁ। গাখীৰ বিশুদ্ধ গাখীৰ ভেজাল গাখীৰ খাই আছোঁ।